আপোনালোকৰ হাতত যিটো মোবাইল আছে সেই মোবাইলটোৰ পৰা আপোনালোকে ডেইলি আৰ্ণ কৰিব পাৰিব কেপচা টাইপিং কৰি। আৰু বহুত বেছি দীঘলীয়া কাম নহয়, জাষ্ট 5 মিনিটৰ কাম। আৰু 5 মিনিটৰ কাম কৰি আপোনালোকে ডেইলি বেচিছত পইচা আৰ্ণিঙো কৰিব, সেই পইচাখিনি আপোনালোকে উলিয়াব পাৰিব। গতিকে অল ডিটেইলছ এই ভিডিঅ'টো আপোনালোকক দেখুৱাই দিম। আৰু ইয়াত আৰু এটা টাইপৰ ইনকাম আছে যিটো ইনকাম আপোনালোকে কৰিব পাৰিব। চ' অল ডিটেইলছ পাই যাব এই ভিডিঅ'টোত। গতিকে ফটাফট লাইক কৰা নাই লাইক এটা কৰি লওক, চেনেলত নতুন ছাবস্ক্ৰাইব কৰি বেলেগত প্ৰেছ কৰিলে নাপাৰিব। আৰু ইনষ্টাগ্ৰাম এডিকল ফুকন প্ৰীতম ফ'ল' কৰি ৰাখিব, বহুত কুৱেশ্যন আনচাৰ মই তাত পোৱাৰ পিছত দি দিওঁ। এতিয়া আগবাঢ়ো আমাৰ এপ্লিকেশ্যনটোৰ ফালে, যিটো এপৰ পৰা আপুনি ডেইলি পইচা আৰ্ণিং কৰিব পাৰিব। এই যিটো এপ্লিকেশ্যন আছে এই এপ্লিকেশ্যনৰ লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিছোঁ, য'ৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' এনেকুৱা এপ্লিকেশ্যন পালে মই ৰিভিউ আপোনালোকলৈ আগবঢ়াওঁ যাতে ইনকাম কৰিব পাৰে। চ' যেতিয়া মই পালোঁ, ইউজ কৰি চালোঁ আৰু ইউজ কৰি পইচা লগে লগে উইথড্ৰ কৰিছিলোঁ, উইথড্ৰ হোৱাৰ লগে লগে মই আপোনালোকক বনাই দিলোঁ। চ' লেটছ ষ্টাৰ্ট। এতিয়া যিটো এপ্লিকেশ্যনৰ কথা কৈছোঁ ইয়াৰ লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিছোঁ। যেতিয়া আপোনালোকে ইয়াৰ ডেছক্ৰিপশ্যনৰ যিটো লিংক আছে তাত যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে ই আপোনালোকক লৈ যাব প্লে ষ্টোৰলৈ। আৰু প্লে ষ্টোৰত লৈ যোৱাৰ লগে লগে দেখা পাব ইমেজ দেখো বুলি এটা এপ্লিকেশ্যন, আৰু এই নামটো ইয়াৰ এনেকৈ দিয়া আছে য'ত নেকি আপুনি ইনষ্টল কৰি ল'ব লাগিব। ইয়াত আপুনি বেলেগ ইনভেষ্টমেণ্টৰ কাম নাই, জাষ্ট আপুনি ইয়াত দিয়া টাস্কখিনি কমপ্লিট কৰক, টাস্ক নহয় কেপচাৰখিনি টাইপ কৰি কমপ্লিট কৰক। আৰু টাইপ কৰি কমপ্লিট হোৱাৰ লগে লগে আপোনালোকক পইচা দি দিব। চ' চিম্পলি ইয়াত আপোনালোকে মোবাইল নাম্বাৰ দিব লাগিব, লগইন কৰিবলৈ দিব, চাইন আপ কৰিবলৈ দিব। চ' ইয়াত আপোনালোকে চাইন আপ লগইন কৰি ল'ব, কিন্তু এইখিনিত এটা ক্ৰিটিকেল কণ্ডিশ্যন আছে যিটো যদি আপুনি ফ'ল' নকৰে তেনেহ'লে আপুনি কিন্তু পইচাটো নাপাব। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাটো বাধ্যতামূলক, নহ'লে পিছত চিঞৰিলে আপোনাৰ যে ফেক এপ, দাদা এপ, মিছা এপ দিয়ে কিবা দিয়ে, বহুতে পইচা পাই আছে, যিমানক দিছোঁ চবেই পাই আছে। ইয়াৰ পিছত মেইল আই ডি আহি যাব, মেইল আই ডি দি আপোনালোকে ক্লিক কৰি ল'ব। তাৰপিছত এনেকৈ ধৰণৰ বিভিন্ন অপশ্যন আহি যাব, ইয়াতে আপুনি দেখা পাব ইমেজ গেম বুলি ওলাই থাকিব, ইমেজ দেখো বুলি ওলাই থাকিব, ইয়াতে ইমেজ ওলাই থাকিব। ইয়াত আপুনি যেতিয়াই যিকোনো এটাত আপুনি এই 3 লাইন যিটো ওপৰত আছে তাতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ কেপচাৰ টাইপিং বুলি আহিব, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে কেপচাৰ দেখাব। এতিয়া পোনপ্ৰথমতে আপোনালোকক কৈ দিওঁ, ইয়াতে যিটো আপোনালোকৰ ৱালেট আছে ৱালেটত যদি যায় তেনেহ'লে 5 কইন এটা দিব। চাইন আপত এইটোত বেছি পইচা নিদিয়ে, 5 কইনৰ ভেলু একেবাৰে নাই, কিন্তু আপোনালোকে ইয়াতে কেপচাৰ টাইপিং কৰি পইচা আৰ্ণিং কৰিব পাৰে। এতিয়া কেপচাৰ টাইমত দেখাই দিলে যে ইয়াতে মোৰ 30 কেপচাৰ এদিনত দিছে। যিহেতু নতুন এপ্লিকেশ্যন, নতুনকৈ কাম লৈ আহিছে, গতিকে বহুত বেছি কাম নাই যিমান বেছি ইয়াৰ ইউজাৰ আছে। গতিকে বৰ্তমান সময়ত চবকে কি কৰিছে, মিনিমাম লিমিটেড ইহঁতি কেপচাৰহে দিছে। যেতিয়া ইয়াত বহুত বেছি পপুলাৰ হৈ যাব তেতিয়া বহুত বেছি কেপচাৰ থাকিব। বৰ্তমান সময়ত দিনটোত আপুনি 30টা কেপচাৰ কমপ্লিট কৰক আৰু 30টা কেপচাৰ যিটো পইচা পাব সেইটো আপুনি ইয়াৰ পৰা আৰ্ণিং কৰক। চ' তাৰ বাবে ওপৰত যিটো কেপচাৰ দিয়া আছে সেইটো ইয়াতে ক্লিক কৰি তলত যিডোখৰ জেগা আছে একদম শুদ্ধকৈ দিব, যাতে ভুল নহয়। বেছি ভুল হ'লে কিন্তু আপোনাক পইচা নিদিব পাৰে। অ'কে কৰিব। অ'কে কৰাৰ পিছত কেতিয়াবা ইয়াতে কিছুমান এড আহি যায়, সেই এডকেইটা জাষ্ট আপুনি চিম্পলি এক্সিট লৈ দিব লাগে, মানে এডটো শেষ হৈ গ'ল তাৰপিছত স্কিপ কৰি এডটো পঠিয়াই দিব লাগে, এগেইন আপুনি পৰি যাব। চ' এনেকৈ আপুনি দিনটোত যিখিনি কেপচাৰ পাব সেই কেপচাৰখিনি কমপ্লিট কৰি পইচা এটা লাৰ্ণ কৰিব। এতিয়া মই আপোনালোকক দেখাই দিম যে ইয়াতে মই কেপচাৰ এইকেইটা টাইপ কৰি কেইটকা পালোঁ। তাৰ আগতে এটা কথা কৈ দিছোঁ, যেতিয়া আপুনি এনেকৈ কেপচাৰ কমপ্লিট কৰিব, কমপ্লিট কৰাৰ লগে লগে আপোনাক কিছুমান কেতিয়াবা এটা দুটা এপ ইনষ্টল কৰিবলৈ দিব, সেইকেইটা আপুনি ইনষ্টল নকৰি আপুনি এটা কাম কৰিব যিটো কাম বৰ্তমান টিক্সটো চলি আছে। চ' ইয়াতে চাওক আমাক এটা এপ ইনষ্টল কৰিবলৈ আহি গ'ল, ইয়াতে মই অ'কে কৰিলোঁ, প্লে ষ্টোৰলৈ লৈ গ'ল, বাট মই ইনষ্টল নকৰিবলৈ বেক কৰিলোঁ। বেক কৰাৰ লগে লগে কি হৈ গ'ল, এই এপটো ইনষ্টল কৰিলোঁ বুলি ভাবি ল'লে, আৰু এই টিক্স কেতিয়ালৈকে থাকিব মই নাজানো, বাট মই ইউজ কৰালৈকে আছিলে। চ' এগেইন মোৰ ইয়াতে কেপচাৰ টাইপ কৰিবলৈ আহি গ'ল। চ' এনেকৈ আপুনি টাইপ কৰি যেতিয়া 30 কেপচাৰ কমপ্লিট কৰিব, তাৰপিছতো আপুনি কেপচাৰ কমপ্লিট কৰিবলৈ অপশ্যনটো থাকিব, বাট আপুনি কেপচাৰ কমপ্লিট কৰিবও নোৱাৰে আৰু আপুনি পইচাও নাপায়। মই কৈছোঁ যে নতুন এপ্লিকেশ্যন, গতিকে ইহঁতৰ ওচৰত কাম যিমান আছে তাতকৈ বেছি অডিয়েঞ্চ আছে, গতিকে চবকে সমানে সমানে ভাগ কৰি দিবৰ কাৰণে ইহঁতি এইটো বস্তু ৰাখিছে, যাৰ দ্বাৰা আপুনি নিজে পইচা ইনকাম কৰিব পাৰিব আৰু এই পইচাখিনি আপুনি উইথড্ৰ কৰিব পাৰিব। এতিয়া আপোনালোকক দেখাই দিম যে ইয়াত একচুৱেলি কেইটকা পায়। যেতিয়া এইটো কমপ্লিট হৈ যাব, কমপ্লিট কৰাৰ পিছত যদি এগেইন মই ইয়াতে যদি কেপচাৰটো টাইপ কৰিবলৈ যাওঁ, কেপচাৰটো টাইপ কৰিবলৈ যদি মই চেষ্টা কৰোঁ, তেতিয়াহ'লে আপোনালোকে দেখা পাব যেতিয়া মই টাইপ কৰি কমপ্লিট কৰি দিওঁ তেতিয়া মোক দেখাব যে আজিৰ দিনটোলৈ মোৰ এইখিনি শেষ হৈ গ'ল, চ' মই কাইলৈ ৱেইট কৰিব লাগিব। মানে এটা কথাটো চিয়'ৰ হৈ গ'ল যে ইয়াত আপুনি 30টাতকৈ বেছি নোৱাৰে, মোৰ এইটো 4 বা 3 মিনিটত আপোনাৰ এইকেইটা কমপ্লিট কৰি হৈ যাব, মোৰো 4 বা 3 মিনিটত কমপ্লিট কৰি হৈ গ'ল। এতিয়া যদি ইয়াতে চাওঁ তেনেহ'লে দেখা পাব মোৰ ইয়াতে কইনখিনি জমা হৈ গ'ল আৰু ইয়াৰে 305 কইন মোৰ জমা হৈ আছে, মানে 5টা কইনটো মই এনেই পাইছিলোঁ আৰু কেপচাৰ কমপ্লিট কৰি মই পালোঁ 300 কইন। এতিয়া মই উইথড্ৰ কৰি আপোনালোকক দেখাই দিম যে কেইটকা মিনিমাম উইথড্ৰ কৰিব পাৰি আৰু কি হিচাপত আপুনি উইথড্ৰ কৰিব। চ' এতিয়া আহিলোঁ মই ৰেফাৰ এণ্ড আৰ্ণলৈ, ওপৰত 3 ডটত ক্লিক কৰিলে, 3 ডটত ক্লিক কৰি ৰেফাৰ এণ্ড আৰ্ণত আহিলে। ৰেফাৰ এণ্ড আৰ্ণৰ আটাইতকৈ বেষ্ট কথাটো হৈ গ'ল কি, আপুনি যাকে ৰেফাৰ কৰিব
যেনেকৈ কৰিব সি যেতিয়া ইনষ্টল কৰিব লগে লগে 500 কইন মানে 5 টকা আপুনি পাই যাব কাকো একো টাস্ক কমপ্লিট কৰাব নালাগে তেওঁ কাম কৰিলেও নকৰিলেও আপুনি 5 টকাটো পাব পাব সো আপোনাৰ যদি মিনিমাম যদি 15-20 জন ফ্ৰেণ্ডক যদি আপুনি ৰেফাৰ কৰি দিয়ে ৰেফাৰ কৰাৰ লগে লগে পইচাখিনি ইয়াতে আহিয়ে যাব এতিয়া আপোনালোকক উদ্যোগ কৰি দেখাই দিম উদ্যোগ কৰিবলৈ চাওক মিনিমামৰ পৰা মেক্সিমামলৈকে ইয়াতে পইচা দিয়া আছে কে টকা আপোনাৰ আছে সেই হিচাপত আপুনি ইয়াৰ পৰা পইচা আৰ্নিং কৰিব পাৰে সেই হিচাপত আপুনি পইচা ইয়াৰ পৰা উদ্যোগ কৰিব পাৰে চ' আমাৰ ওচৰত বৰ্তমান সময়ত আছে 305 কইন গতিকে 305 কইনক ক্লিক কৰি মই ইয়াতে উদ্যোগ কৰি দিম ই দেখাব যে আপোনাক 24 আৱাৰ্ছৰ ভিতৰত আপোনাৰ যিটো পইচা সেই পইচাটো আপোনাৰ একাউণ্টত আহি যাব বাট ই আপোনাক 24 আৱাৰ্ছ নলগাই পেলাই একেদিনাই দি দিব টাইমটো লাগিব ইনষ্টেণ্ট পইচা নাপায় কিন্তু কেতিয়াবা 2টা ৰিজন এনেকুৱা থাকিব যাৰ কাৰণে আপুনি 24 আৱাৰ্ছ ৰ'ব লগা হ'ব পাৰে বাট পইচা নিদিয়াটো পচিবল বুলি নহয় ই দিবই দিব আৰু এতিয়া কথা হৈ গ'ল কি আপুনি বৰ্তমান সময়ত ইয়াৰ পৰা কেপচাৰ টাইপিং কৰি 3 টকা 3 টকাটো ডেইলি বেচিছত আপুনি উলিয়াব পাৰিব বাট মই কৈয়ে দিছোঁ যে বৰ্তমান সময়তে 3 টকা 3 টকা দি আছে হয়তো আপকামিং ডেইজত যেতিয়া এইটো পপুলাৰ হৈ যাব কাম যদি বহুত বাঢ়ি যায় তেতিয়া সেই হিচাপত আপুনি কি হ'ব ইয়াৰ পৰা আপুনি ইয়াতকৈ বেছি পইচা পাব পাৰিব নতুনত কিন্তু বৰ্তমান 3 টকাই দি আছে আৰু সেইটো কিন্তু পে'টিএম ৱালেটত দি আছে অকল গতিকে যিসকল পে'টিএম ৱালেট আছে তেওঁলোকে ইউজ কৰক আপকামিং ডেইজত যদি UPI আহি যায় তেনেহ'লে বেলেগ কথা UPI যদি আহি যায় তেনেহ'লে UPIটো পাই যাব এতিয়া মই আপোনালোকক এটা বস্তু দেখাই দিম যে ৰেফাৰ কৰি পইচা পায় নে নাপায় চ' মই এটা মোবাইলত ৰেফাৰ কৰিলোঁ জাষ্ট ইনষ্টল কৰিলোঁ ইনষ্টল কৰাৰ লগে লগে 500 কইন পাই গ'লোঁ এতিয়া সেই 500 কইনটো মই উদ্যোগ কৰিব পাৰোঁ খালি ইয়াতে এটা কণ্ডিশ্যন আছে যিটো কণ্ডিশ্যন আপুনি মন কৰিব লাগিব মই কি কৈছোঁ যে আপুনি যেতিয়াই ৰেফাৰ কৰিব ইনষ্টল কৰাৰ লগে লগে 5 টকা পাব কিন্তু যেতিয়া আপুনি উদ্যোগ কৰিবলৈ যাব দেখাব যে দিনটোত আপোনাৰ এবাৰে তাৰমানে আপুনি যেতিয়া এটা উদ্যোগ লগাব লাগিলে সেইটো 3 টকা হওক 5 টকা হওক 200, 300, 500 টকা হওক সেইটো যেতিয়ালৈকে ছাকচেছফুল হৈ নাযায় তেতিয়ালৈকে কিন্তু নেক্সট উদ্যোগটোৱে আপোনাৰ কামত নিদিয়ে চ' ইয়াত আপোনালোকে 2টা টাইপৰ ইনকাম কৰিব পাৰে এতিয়া বহুতে কমেণ্ট কৰিব যে 3 টকা কৰি কি লাভ আমাক ডেইলি 100 টকা 200 টকা লাগে 3 টকাই কি পায় তাৰ আগত আপোনালোকে নিজকে এইটো কুৱেশ্যন কৰিব লাগিব যে আপোনালোকে কাম কিমান সময় কৰিলে চ' 3 বা 4 মিনিট লাগে এই 30টা কেপচা কমপ্লিট কৰিবলৈ 3 বা 4 মিনিটত আপোনাকতো 3 টকাতকৈ বেছি এপটোৱে দিব নোৱাৰে আপুনি ইয়াতে ঘৰতে বহি থাকি পাইছে গতিকে কথাটো মন কৰিবলগীয়া হৈ গ'ল কি বৰ্তমান সময়ত 3 টকা 3 টকা দি আছে দিনটো 3 মিনিট বা 4 মিনিটে কেপচাৰ কমপ্লিট কৰিব লাগে কমপ্লিট কৰিলে আৰু কমপ্লিট কৰি পেলাই 3 টকা 3 টকা লৈ থাকক 3 টকা 3 টকাকৈ লৈ থাকিলে আপোনালোকৰ 1 মাহটো 90 টকা হৈ যাব প্লাছ ৰেফাৰ এণ্ড আৰ্ণ ছিষ্টেম আছে ইয়াত যদি মিনিমাম 10 জনকো ৰেফাৰ কৰি দিয়ে নহয় অকল ইনষ্টলো যদি কৰে সেই মোবাইলটোত তেতিয়াও কি হৈ যাব আপোনাৰ 50 ৰুপিজটো ইয়াত কমপ্লিট হৈয়ে যাব তাৰমানে আপুনি সেইটো পইচাও ইয়াতে কি হ'ব উদ্যোগ কৰিব পাৰে খালি উদ্যোগ কৰি পেলাই বৰ্তমান সময়ত এই এপ্লিকেশ্যনটোত আপোনালোকৰ UPI অহা নাই অকল পে'টিএম ৱালেট আহি আছে গতিকে যিসকলৰ পে'টিএম ৱালেট আছে তেওঁলোকেহে এইটো ইনষ্টল কৰিব আৰু তেওঁলোকে ইউজ কৰিব বাকীখিনিয়ে ইউজ কৰি পইচাটো গোটাই থৈ দিয়ক যেতিয়াই আপোনালোকৰ ইয়াতে UPI আহি যাব চ' আপুনি UPI দ্বাৰা পইচাটো উলিয়াব পাৰিব বৰ্তমানলৈকেতো অহা নাই আৰু সকলোৱে বৰ্তমানলৈকে অকল আপোনালোকৰ 30টা কেপচা এদিনত দি আছে আই হোপ যে আপকামিং ডেজতে আনলিমিটেড কেপচা আপোনালোকক দিব পাৰে যাতে আনলিমিটেড পইচা আপোনালোকে ইনকাম কৰিব পাৰে ডেছক্ৰিপশ্যনত লিংক আছে ফটাফট গৈ ডাউনলোড কৰি লওক ইনষ্টল কৰক আৰু সেইটোৱে আছিলে ট্ৰিক্সটো যিটো কথা মই প্ৰথমতে কৈছিলোঁ এটা কণ্ডিশ্যন আছে কণ্ডিশ্যনটো হ'ল কি যেতিয়া আপোনালোকে মোবাইল নাম্বাৰটো দিব নতুন অৱস্থাত প্ৰথম অৱস্থাত তেতিয়া মন কৰিব যাতে আপোনালোকে সেইটো মোবাইল নাম্বাৰ দিয়ে যিটো মোবাইল নাম্বাৰত আপোনালোকৰ পে'টিএমটো ইনষ্টল আছে আৰু পে'টিএমৰ ৱালেটত যদি পইচা আহিবলৈ হয় তেনেহ'লে পে'টিএম ৱালেটটো KYC কমপ্লিট হ'ব লাগিব চ' KYC কমপ্লিট কৰিবলৈ পে'টিএমত গৈ KYC কমপ্লিটত যাব তাত আপুনি ভিডিঅ' কলৰ যোগেদি KYC কমপ্লিট কৰিব পাৰে নতুবা আপোনাৰ ওচৰৰ যি KYC কমপ্লিট কৰা চেণ্টাৰ আছে আপুনি গুগলতো চাৰ্চ কৰি ল'ব পাৰে তালৈ গৈ আপোনাৰ 10-15 টকা ল'ব আপুনি KYCটো কমপ্লিট কৰি ল'ব পাৰে যাৰ দ্বাৰা আপোনাৰ ৱালেটটো একটিভ হৈ যাব ফেণ্টাষ্টিক লেটেষ্ট মাইণ্ড ব্লোয়িং এপ্লিকেশ্যন বুলি কওঁ দিনটো 2-3 মিনিট সময় আপুনি মোবাইলত ৰিল চোৱালকৈ এইটো কাম কৰি থৈ দিয়ক মাহেকত আপোনাৰ পইচাটো আহি যাব আৰু যিসকলে এইটো কয় যে 90 টকা 100 টকা মাহেকত আমাৰ একো কাম নাই তেওঁলোকৰ যিকেইটা পইচা কাম নাই সেইকেইটা মোক আপোনালোকে দি দিয়ক মোৰ সেইকেইটা পইচাও কামত আছে মই বাকীবোৰক বিলাই দিব পাৰিম গতিকে যিসকলৰ কাম আছে ফটাফট যাওক ইনষ্টল কৰক ইউজ কৰক